দৰঙৰ ৰাজাপুখুৰী পাৰ প্ৰাথমিক বিদ্যালয়ৰ ৰাষ্ট্ৰীয় পোষণ মাহ উদযাপন। দৰঙৰ দলগাঁও শিয়ালমাৰী শিক্ষা খণ্ডৰ আৰু কলাইগাঁও সংহত শিশু উন্নয়ন প্ৰকল্পৰ অধীনত ৰাজাপুখুৰী পাৰ প্ৰাথমিক বিদ্যালয়ত দেওবাৰে অনুষ্ঠিত ৰাষ্ট্ৰীয় পোষণ মাহ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। ৰাজাপুখুৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত ৰাজাপুখুৰী পাৰ প্ৰাথমিক বিদ্যালয়ত দেওবাৰে কলাইগাঁও সংহত শিশু উন্নয়ন সেৱা প্ৰকল্পৰ মুখ্য সেৱিকা পাৰুল দেৱী, জুলেখা খাতুন, স্বাস্থ্যকৰ্মী মালিক পাল আৰু শতাধিক অংগনবাদী কৰ্মী সহায়ক আৰু নেতৃত্বত স্থানীয় ৰাইজৰ সহযোগত এক সমদল উলিওৱা হয়। উক্ত সমদলৰ মুখ্য হিচাপে উপস্থিত থাকে স্থানীয় যুৱ নেতা তথা শ্যামতিলা জিলা পৰিষদৰ সদস্য হুমায়ুন কবিৰ। হাতে হাতে প্লে কাৰ্ড লৈ বাল্য বিবাহ বন্ধ কৰক, শিশু শ্ৰমিক বন্ধ কৰক, ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী খোৱাৰ ব্যৱস্থা কৰক আদি ধ্বনিৰে উত্তাল কৰি তোলে ৰাজাপুখুৰীৰ পৰা কলাইগাঁও অভিমুখে 2 কিলোমিটাৰ পথ। সার্ভে করি মানে 18 মার্চত সার্ভে করি আমার 98% মানে মাল নিউট্রিশনত ভোগা শিশু মাতৃ পোৱা গৈছে। সেই হিসাবে আমার 30 সেপ্টেম্বর মানে পোষণ মাহ পালিব দিয়া হয়েছে। পোষণ মাহ হিসাবে আমার চাইল্ড ম্যারেজ, তারপর চাইল্ড লেবার, এন্টিনেটাল কেয়ার, তারপর চাইল্ড এডুকেশন, তারপর নিউট্রিশনাল কেয়ার, মানে গর্ভবতী প্রসূতী মাতৃসকলক স্বাস্থ্যৰ যত্ন লোৱাৰ আগতে কি কৰিব লাগিব, কিশোৰীসকলক জন্মৰ পৰাই তাৰমানে মাতৃ গৰ্ভত থকাৰ পৰাই আমি কি কৰিব লাগিব, স্বাস্থ্যৰ যত্ন ল'ব লাগিব। আমাৰ গাঁওবিলাকত দেখা যায় যদি 3টা 4টা ল'ৰা ছোৱালী আছে, ল'ৰা সন্তানটোক কি কৰে মানে ভাল বস্তুটো ডাঙৰ বস্তুটো খাবলৈ দিয়ে আৰু ৰৈ যোৱাখিনিহে ছোৱালীসকলে পাব বা মাতৃবিলাকে পাব। মই এইটোৱে ক'ব বিচাৰোঁ মানে সকলোৱে সমভাৱে খাওক, পুষ্টিটো সকলোৱে সমভাৱে পাওক। কিয় মানে মাতৃগৰাকী যদি সুস্থ সবল নহয় তেতিয়াহ'লে তেওঁ যিটো সন্তান জন্ম দিব সেই সন্তানটো কেতিয়াও সুস্থ সবল হ'ব নোৱাৰে। গতিকে মই ভাবোঁ মতা মানুহতকৈও কি হয় মাইকীবিলাকে অলপ বেছি পৰিমাণে পুষ্টিকৰ আহাৰ খাব লাগে। আমাৰ সমাজত যি কু প্ৰথাবিলাক চলি আছে বৰ্তমানো চাইল্ড লেবাৰ আৰু চাইল্ড ম্যারেজটো হৈ আছে, বিশেষকৈ সংখ্যালঘু প্ৰধান অঞ্চলবিলাকত চৰকাৰৰ ফালৰ পৰা তথা প্ৰশাসনৰ ফালৰ পৰা ইয়াৰ বিৰোধিতা কৰাৰ পিছতো বৰ্তমানো এতিয়াও দেখা যায় যে চাইল্ড লেবাৰৰ পৰিমাণটো দিনক দিনে বৃদ্ধি পাই আছে। আৰু গাঁও অঞ্চলবিলাকত দেখা যায় কিছুমান চক বজাৰত এতিয়াও হোটেলবিলাকত যিবিলাক হোটেল বয় থাকে এই হোটেল বয়বিলাক 14 বছৰ বয়সতকৈ সৰু। তো তেনেকুৱা এটা মানে পৰিৱেশত মই ক'ব বিচাৰিছোঁ যে এই চাইল্ড লেবাৰবিলাকৰ কাৰণে আজি বহুত ভাল ভাল ছাত্ৰ আমাৰ মাজৰ পৰা ধ্বংস হৈ গৈ আছে আৰু ইয়াৰ বিৰোধিতা কৰি এক ৰেলীৰ আয়োজন কৰিছিলে। এই ৰেলীত প্ৰায় শতাধিক অংগনাবাদী কৰ্মী তথা স্থানীয় ৰাইজ ওলাই আহিছিলে। কণ কণ ছাত্ৰ ছাত্ৰীসকলে সকলোৱে হাতত প্লে কাৰ্ড লৈ শিশু শ্ৰমিক বন্ধ কৰক, বাল্য বিবাহ বন্ধ কৰক, মাদক দ্ৰব্য সেৱন বন্ধ কৰক, এই সজাগতামূলক এক মেছেজ ৰাইজলৈ দিব ওলাইছিলে আৰু দিলে। আজি প্ৰায় 2 কিলোমিটাৰ বাট অতিক্ৰম কৰি আমাৰ এই ৰেলী আয়োজন কৰা হৈছিলে আৰু ৰেলীৰ পিছতে আমাৰ এক সজাগতা সভা আয়োজন কৰিছিলে আৰু এই সজাগতা সভাত যথেষ্ট পৰিমাণে ৰাইজ উপস্থিত আছিলে। শ্যামতিলাৰ পৰা মহম্মদ আলিমাতৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।